পশুধন আৰু হাঁহ কুকুৰাৰ মেলা। পশুপালন আৰু পশুধন চিকিৎসা বিভাগ অসম হাঁহ কুকুৰা নিগমৰ উদ্যোগত স্থাপন কৰা হৈছে আমাৰ খানাপাৰা ফিল্ডত। আহকচোন ভিতৰৰ ফালে আপোনালোককো দেখুৱাওঁ কেনেকুৱা কি। আজি শেষৰ দিন বাৰু। ইমান মস্ত মস্ত হাঁহৰ কণী বস্তু আছে সেইবিলাক সেইবিলাক দেখিছেনে আপোনালোকে, গাহৰি পোৰা, কেঁকুৰা পোৰা, চিকেন তন্দুৰী চিকেন আৰু লগতে নিচলা মাছ, আমাৰ গাঁৱলীয়া ভাষাত নিচলা মাছ পোৰা। বাও দেখিয়ে মানে খাওঁ খাওঁ লাগি গৈছে। আৰু গৰৈ মাছ পোৰাও আছে, গৰে মাছ, আমাৰ গাঁৱলীয়া ভাষাত গৰে মাছ, নিচলা মাছ বা বিৰাট টেষ্টি। মই কিন্তু গাহৰি মাংস আজিলৈকে খাই পোৱা নাই, চিকেনো আছে পোৰা আৰু কেঁকুৰাও খাই পোৱা নাই। টেষ্টি বুলি কয় কেঁকুৰা খায়ো, কিন্তু মই খাই পোৱা নাই, খাব লাগিব একদিন। ইমান ধুনীয়া। আৰু ইয়াতে বটলবিলাক দি আপোনালোকে দেখিছেনে, বটলবিলাক এই দেখিছেনে গেলামত এইটো ভৰাই থৈ দিছে বটলত, বহুত ধুনীয়া। এই লৈ ঘৰত বুলি যাবৰ কাৰণে পূৰা আৰু আৰু নিচলা মাছকেইটা ইমান ডাঙৰ ডাঙৰ। আৰু এইফালে গৰৈ মাছৰ পূৰা আৰু পন্তা ভাত খাব, ভাতে খাই দিব মন গৈছে আৰু দেখি কিনে। মই বাৰু আজি এইবিলাক নাখাওঁ আকৌ, মই যাই কিনে আইচক্ৰীম দেখা পাইছিলোঁ বাহিৰত, আইচক্ৰীমে খাম আৰু ধুনীয়াকৈ এটা। ৱাও কি টেষ্টি, কি ধুনীয়া, ৱাও। আইচক্ৰীম এটাই লৈ লৈছোঁ দাদাকেইটা, দাদা এটা আইচক্ৰীম দিয়ক ধুনীয়াকৈ। ৱাও ধুনীয়া, থেংক ইউ। ৱাও আইচক্ৰীমটোৱে টেষ্টি, ৱাও টেষ্টি টেষ্টি আইচক্ৰীম। আমি আৰু আইচক্ৰীম খোৱা মানুহ। চ' যদি মোৰ ভিডিঅ'টো ভাল লাগিলে লাইক, কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। থেংক ইউ।